নমস্কাৰ, সকলোকে সুপ্ৰভাত জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে। মই বাৰু আপোনালোকৰ মৰম চেনেহ আশীৰ্বাদত ভালেই আছোঁ। পনীৰ অলপ আছিলে, তাকে পনীৰখিনি মই এনেকৈ ৰুকনিত ৰুকি ল'লোঁ। চেনি গুড়ি, ইলাচি গুড়ি এনেদৰে সানিছোঁ। আজি কিবা এটা বনাওঁ বুলি ভাবিছোঁ, তাকে মানে এনেকৈ চেনি আৰু পনীৰখিনি এনেকৈ ভালদৰে হাতেৰে সানি লৈছোঁ। কিনো বনাম নিজেও একো ভবা নাই, চাওঁ কি বনাওঁ তাকে ভাবিছোঁ। এতিয়া চেনি আৰু হেৰিখিনি দি লৈছোঁ। ইয়াত পাউডাৰ গাখীৰ দিম। এইখিনি ভালকৈ মঠি ল'ম, সুন্দৰকৈ মঠি ল'ম। চেনিত যিহেতুকে পানী থাকে নহয়নে, সেইকাৰণে পানী বা গাখীৰৰ প্ৰয়োজন হোৱা নাই। পাউডাৰ গাখীৰ দি দিছোঁ, আৰু দিব লাগিব চাগে। আৰু দিব লাগিব। কাৰণ চেনিত যিহেতুকে পানী থাকে নহয়নে, ইয়াত ময়দা বা বেলেগ একো মিক্স কৰা নাই। পনীৰখিনি মাত্ৰ ৰুকনিত ৰুকি লৈছোঁ, চেনি দিছোঁ আৰু পাউডাৰ গাখীৰ দিছোঁ, আৰু কিছু পাউডাৰ গাখীৰ লাগিব আপোনালোকক আকৌ কি কৰে। তাৰপিছত মই কম জুইত কেৰাহী এটাত অকণমান ময়দা ঘিত ভাজি পনীৰখিনি এনেকৈ লগ কৰি দিলোঁ। এনেকৈ লৰাই থাকিম, লৰাই ঠাণ্ডা হ'লে মই ইয়াক কি কৰোঁ আপোনালোকক দেখুৱাই আছোঁ। মই এনেধৰণৰ পলিথিন লৈছোঁ, ইয়ালৈ প্ৰথমতে এইটো লেয়াৰ দিছোঁ, আৰু এখন পলিথিন ওপৰত দিছোঁ, লাহে লাহে বেলি দিম। বেলি দিলোঁ লাহে লাহে। তাৰপিছত ক্ৰীম লেয়াৰ কৰি দিছোঁ। লেয়াৰটো এনেদৰে বেলি দিম। এনেদৰে বেলি দিলোঁ। এনেদৰে বেলি দিলোঁ। এতিয়া মই এনেদৰে ৰ'ল কৰি যাম।
এইটো এতিয়া মই আধা ঘণ্টাৰ বাবে ফ্ৰিজত থৈ দিম। তাৰপিছত অকণমান ওপৰটো উঠাই দিছোঁ, এনেদৰে উঠাই দিছোঁ। এতিয়া মই ফ্ৰিজত থৈ দিম। এইটো চাইডো ৰাবাৰ দি কাভাৰ কৰি মই এনেদৰে ফ্ৰিজত থৈ দিম। আপোনালোকক যেতিয়া কাটিম তেতিয়া লগ পাই আছোঁ। এতিয়া অকণমান ঢিলা হৈ আছে বাৰু। এইটো এনেদৰে পলিথিনেৰে মেৰিয়াই ল'লোঁ। চাইডো ৰাবাৰেৰে দি দিম। তাৰপিছত আপোনালোকক লগ পাই আছোঁ কাটিবৰ সময়ত।